ยุนอุยุข้าโมดิโมเดุมาโปรเฟสเซอร์กีตาร์โมไรNamaskar dokhokhokor koi ba mon channel lo apnalok swagatam janaisu aru etia ami okon man bihu sabole ulai jao orike bhabisu apnalok ku dekhuam বিহুতলি বিহু চলি আছে ইয়াতে গাড়ীখন চাও কত পাৰো পার্কিং কৰি থৈ আহো কাৰণ দেখিছে ভিৰ ভাৰটো কিমান পার্কিং বা কিমান দূৰত পাও গম নাপাও আগতো গাড়ীখন থৈ আহি আছো আৰু আপোনালোককো এই ৰাজগড় বিহুতলি যিখন বিহু সেই বিহুখন আপোনালোকক দেখুৱাম কি কত হৈ আছে আৰু অলপমান শুনিছে কিবা কিবি গান চলিব ভিৰটো দেখিছে আপোনালোকে আৰু যিহেতু সঞ্জীৱ নাহিলে গাড়ী বহুত দূৰত পাৰ্কিং পালে গতিকে গাড়ীতে বহি আছে আৰু ৰিক্সাও আছে ঘৰত গতিকে আমি বেছি দেৰি নকৰোঁ আৰু ভিৰ বাৰু বহুত বেছি দেখিছোঁ গৈ থাকোঁ অকণমান দেখালোঁ আৰু ক'ত চাওঁ দেখুৱাম বাৰু আজি